Soy Zonagustic Zonazate Mojada Pradana Dabit, Morano to Soy Zonagustia Zotom on Sorti Propotibat. Morano to Nogor or Mazmozia Traffic Pointer, Prothan Montrek Andrea Zonazate, Porikroma Montre, Arahom or Mukomotri Protecti Dakori, Utal Potibat Hibostakore, Potibat Kari Hakole. BJP Sarkare Zonazati Koronar Namot, Soy Zonagustik Bare Bare, Protarona Kori Ahise. 2014 Sonot, Axom Bhromonor Homoyot, Pradhanmantri Narendra Modiye, Kendrot BJP Sarkar Ahile, Tai Ahomok Somahor Bhitorot, Zonazati Koron Kora Hobo Boli Ghoshona Korisil. Kintu Ajiloike Karjokori Nokorat, Khunno Hoi Porise, Soy Zonagustiya Jotho Moncho. Shighre Soy Zonagustik Zonazati Koron Pradan Nokorile, 26or Nirbachonot, BJPit Uphorai Pelaboloi, Baidhyo Hobo Boli Hunkar Diye, Protibadkari Sokole. আজি এটা স্পষ্ট কথা এ ছয় জনগোষ্ঠীক লৈ আজি হদাই রাজনীতি আৰু ৰাজনীতি কৰি আছে আজি আমি স্পষ্ট কথা হকিয়াই দিছো হিমন্ত বিশ্ব শর্মা ডাঙৰিয়াক যদি জনজাতিকৰণ নিদিয়ে কিন্তু আমি অনাগত দিনত বিধানসভা ইলেকশনৰ আগ মুহূৰ্তত কিন্তু বিজেপিৰ এগেইনষ্টত আমি প্ৰতিবাদ অব্যাহত থাকিব লগতে আমি গাঁৱে অকল আমি ৰাজপথতে নহয় গাঁৱে ভূমে বাগানে সহেলে ঘৰল সুতাল পাক ঘৰৰ লৈকে আমি আমাৰ সংগ্ৰাম চলি থাকিব এটো স্পষ্ট কথা ছয় জনগোষ্ঠীয় যৌথ মঞ্চৰ উদ্যোগত আজি সমগ্ৰ ৰাজ্যখনতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া জনজাতি পৰিক্ৰমা বিভাগৰ মন্ত্ৰী জুয়েল ওৰাম ডাঙৰীয়া আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই প্ৰতিকৃতি দাহ কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ এই কাৰ্যসূচীৰ জৰিয়তে আমি এইখন বিজেপি নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰক আমি সকিনি প্ৰদান কৰিব বিচাৰিছোঁ যে শীঘ্ৰে অসমৰ ছয় জনগোষ্ঠীক জনজাতিৰ মৰ্যাদা প্ৰদান কৰক অন্যথা কিন্তু আগন্তুক 2026 চনৰ বিধানসভা নিৰ্বাচনত কিন্তু আমি অসমৰ পৰা বিজেপি চৰকাৰক উফুৱাই দিবৰ কাৰণে আমি প্ৰস্তুত মৰাণৰ পৰা কমল কৰ্মকাৰৰ ৰিপৰ্ট অসম টুডে।